নমস্কাৰ মই পঞ্জা সুতে লৈ আহিছো এটা চাঞ্চল্যকৰ খবৰ পুখুৰীৰ ইপাৰৰ পৰা সিপাৰ পালেগৈ এখন এলটো বাহন হুৰামত্ত চালকৰ তাণ্ডৱ অব্যাহত আছে মৃত্যুদূতৰ ৰূপত ঘূৰে প্ৰতিটো চালক আৰু খেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে কেৱল সুৰাপান কৰাৰ বাবে ৰাজ্যত তিনিগুণ বৃদ্ধি পাইছে দুৰ্ঘটনা তিনিগুণ বৃদ্ধি পাইছে দুৰ্ঘটনাৰ ফলত মৃত্যুৰ ঘটনা আৰু তাৰ পাছতো একাংশ লোকে সেই ৰুলছ ৰেগুলেশ্যনছ ব্ৰেক কৰি সম্পূৰ্ণৰূপে হুৰামত্ত অৱস্থাত গাড়ীবোৰ চলাই থকা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত জনাই আছো বিজনীত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা বিজনীত নিশা হুৰামত্ত চালকৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই পুখুৰীত পৰিল তীব্ৰবেগী এল্টো বাহন আৰু বাহনখন ইপাৰৰ পৰা সিপাৰ পাইছেগৈ বুলি জানিব পৰা গৈছে আৰু ইয়াৰ পাছতে হৈচৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটো তীব্ৰবেগে উৰি যোৱা বাহনে পাৰ হয় পুখুৰীৰ ইপাৰ সিপাৰ আৰু সেই দৃশ্য দেখি সকলো হতচকিত হৈ পৰিছে ঘটনাস্থলীত উপস্থিত হৈছে গেৰুকাবাৰী তহলদাৰী আৰক্ষী আৰু আৰক্ষী উপস্থিত হৈ বৰ্তমান সোধাপোছা কৰিছে এই ঘটনা সংক্ৰান্তত অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে দৈৱক্ৰমে দুৰ্ঘটনাত ৰক্ষা পৰিছে চালক ৰাকেশ চৰকাৰ নামৰ লোকজনৰ চালকগৰাকী সুৰামত্ত অৱস্থাত আছিল দুৰ্ঘটনাত পতিত হোৱা বাহনখনৰ নম্বৰ AS26F 4133 বুলি জানিব পৰা গৈছে আৰু এই দুৰ্ঘটনাৰ পাছতে সমগ্ৰ অঞ্চলবাসীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে চিৰাঙৰ পশ্চিম গেৰুকাবাৰীৰ চৌহান পাৰাত সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটো সুৰামত্ত চালকৰ দৌৰাত্ম অব্যাহত আছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সুৰামত্ত অৱস্থাত গাড়ী চলোৱাৰ বাবে বৰ্তমান সংঘটিত হ'ল অন্য এটা দুৰ্ঘটনা উদ্ধাৰ কৰিছে বৰ্তমান আৰক্ষীয়ে চালকগৰাকীক গাড়ীখন এইদৰে দেখিবলৈ পোৱা গৈছে পুখুৰীৰ ইপাৰৰ পৰা সিপাৰ গৈ পাইছেগৈ যিটো পাৰৰে গাড়ী চলাই আহিছিল সেই পাৰৰ পৰা আহি উপৰি পৰি বাহনখন পৰিছে সেই ক'ত চাওক এই দৃশ্য আমি দেখুৱাইছো সুৰামত্ত দুচকীয়া বাহনৰ চালকসকলৰ দৌৰাত্ম দেখিবলৈ পোৱা যায় এখন বাহনতে তিনিজন চাৰিজন উঠিব কোনো ধৰণৰ হেলমেট পিন্ধা নিয়ম নীতি নাই ৰুলছ ৰেগুলেশ্যন সকলো ব্ৰেক কৰিছে সুৰাপানকাৰী গাড়ী চলাই কালিও দেখিবলৈ পোৱা গৈছিল দহটাতকৈ অধিক পথ দুৰ্ঘটনাৰ খবৰেই আমি লাভ কৰিছিলোঁ বিশ্বকৰ্মা পূজাৰ দিনটোতেই ভয়ংকৰ ভয়ংকৰ পথ দুৰ্ঘটনা কালিৰ দিনটোতে সংঘটিত হৈ গ'ল আৰু আজিও সংঘটিত হৈছে অন্য এটা পথ দুৰ্ঘটনা আৰু কাৰণ হৈছে যুৱকজনে সম্পূৰ্ণৰূপে অচেতন অৱস্থাত আছিল সুৰামত্ত অৱস্থাত আছিল একো গমেই নাপায় যুৱকজনে গাড়ী চলাইছেনে উৰুৱাই দিলে গাড়ী আৰু পথৰ ইপাৰৰ পৰা সিপাৰ পালেগৈ এই গাড়ীখন চাওক এই দৃশ্য পুৰণীয়া ৰূপত দেখিবলৈ পাইছিল প্ৰত্যক্ষদৰ্শী এইখন গাড়ী কাৰণ উৰি গৈছিল বুলি জানিব পৰা গৈছে পথৰ ইপাৰৰ পৰা সিপাৰত গৈ পৰিছে কাৰণ স্থান কৰিবলৈ হয়তো চেষ্টা কৰিছিল মেৰামত্ত অৱস্থাত যুৱকজন আৰু এই সকল লোকে হয়তো পাহৰি যায় যে ঘৰত মাক দেউতাক ৰৈ থাকে পৰিয়াল পৰিজন ৰৈ থাকে কিন্তু তেওঁলোকে ৰাজপথত মৃত্যুৰ সৈতে খেলা কৰে যাৰ ফলত তিনি গুণ বৃদ্ধি পাইছে ৰাজ্যত দুৰ্ঘটনাৰ ঘটনাবোৰ আমি জনাই আছো কেৱল সুৰাপান কৰাৰ বাবে অধিকাংশ কিন্তু তাৰ পাছতো সুৰাপান কৰিবলৈ নেৰে সুৰাপান কৰিলে ঘৰত থাকিব লাগে বা গাড়ী চলোৱাৰ পৰা বিৰত থাকিব লাগে কিন্তু সেই কথা কোনেও মানি নচলে সুৰাপান কৰি গাড়ী চলাই কি অৱস্থা হৈছে চাওক মেটেকাৰ মাজত পৰি আছে এইখন এল্টো বাহন আমি দেখুৱাই আছো ইয়াক শেহতীয়া দৃশ্য বা এক্সক্লুচিভ দৃশ্য দেখিবলৈ পাইছে মেটেকাৰ মাজত পুখুৰীত পৰি আছে পানীৰ মাজত এখন এল্টো বাহন কলাৰঙৰ এল্টো বাহনৰ নম্বৰ AS26F4133 বাহনখন দুৰ্ঘটনাত পতিত হৈছে মূল কাৰণ হৈছে যুৱকজনে মদ খাই আছিল তীব্ৰভাৱে উৰি যোৱা বাহনখন পুখুৰীৰ ইপাৰ সিপাৰ পাৰ হৈছে বুলি প্ৰত্যক্ষদৰ্শীয়ে উল্লেখ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে কৈছে যে এৰোপ্লেন চলাই দি চলাইছিল তেওঁ বাহনখন দুৰ্ভক্ৰমে এই দুৰ্ঘটনাত যিগৰাকী ৰাকেশ চৰকাৰ যুৱকজনৰ প্ৰাণ ৰক্ষা কৰিছে পৰি আছে এতিয়া পুখুৰীত ইয়াৰ পাছতো কিন্তু তৰ্ক কৰিবলৈ এৰা নাই আৰক্ষীৰ সৈতে তৰ্ক বিতৰ্ক লিপ্ত হৈছে চাওক দুজনে তো মাতে চাইছিলি আমি একা আছিলাম একা একাই তো ওই যে দুজনে তো মাতে চাইছিলি বয়স কত তোর বয়স কত রে মই ঘৰৰ ভিতৰত আছিলো এনে আৱাজ শুনা পাই ওলাই আহিছো যে ইয়াতে হেৰি ফটো কাটি দিছে ফর ভাঙাইছে হ্যাঁ মরে গাড়ী ডুবি আছে শব্দ শুনা পাই আহিছো তাৰপিছত মই পানীত নামি দৰজা ভাঙি ওলাইছো স্পীড মই গম নাপাওঁ নাইতো মই খালি দেখা পাইছো ঘৰৰ পৰা এই শব্দ শুনা পাইছো ডুবি আছে পানী নামছো স্ক্ৰু ড্ৰাইভাৰ এজনে দিছে স্ক্ৰু ড্ৰাইভাৰে খুলিছে আমি গেছিলাম দশমীতে
আমি ব্যাকনেক ছিলাম, আমার নিজে ব্যাকনেক ছিলাম, তোর সময় বাড়িতে আসি, আমার বাড়ির হলো কাওয়াটিকা, আমার বাবার নাম হলো রামচন্দ্র সরকার, ওই যার থেকে বাবা আছে, কুড়ার থেকে বাবা আছে, বাবা বাড়িতে থাকে না, কুড়ার থেকে ওই যার থেকে বার গাড়ি নিয়ে আমি চলেছি, বাবার লগায় এনে আঙ্গ বাড়ি এলো ওই জায়গায়, নতুন বাড়ি নিচ্ছি এই জায়গায়, নদী পারে আগে এলো ওই যে মোটা ফারাম আসছে ওই জায়গায় নতুন বাড়ি নিচ্ছি, ওই যার থেকে বাবার নামাই দিয়ে থেকে ওই জায়গা ছিলাম, ওই যার থেকে আমি গাড়ি নিয়ে ডাইরেক্ট আমি আইতেছিলাম, ঠিক আছে আইতেছিলাম, সামনে একটা পটকে একটা মানুষ পড়ছে, যদি কুত্তা বিলে যদি পড়তো তাও মারতে পারতাম না, মানুষ পড়ছে, যদি কুত্তা বিলে যদি পড়তো তাও মারতে পারতাম না, মানুষ পড়তো আমি মারতে পারি না, ডাইরেক্ট আমি গাড়ি একবারে ডাইরেক্ট এরম করে গাড়ি এসেছি, তখন আমি মরতাম কিন্তু মানুষ মারতাম না, গাড়িটা আমার, আমার বাবার গাড়ি, আমার বাবার গাড়ি কিন্তু মানুষ